এইটো আপোনালোকে দেখা পাইছে মোৰ বেক চাইডে ইমান ডাঙৰ চাৰ্চ কি ধুনীয়া মানে ষ্ট্ৰাকচাৰটো চাওক ডিজাইনটো চাওক আৰু ইফালে চব ভিজি গৈছে চবে ভিজি গ'ল কি কোৱা ৰাহুল হাউচ দ্য জছ ব্ৰ আৰু বহুত ঠাণ্ডা মুখেদি মানে কথা ওলোৱা নাই আৰু হাতত কপি আছে একদম আৰু এইফালে চাওক তলৰ ফালে চাওক গোটেই আকাশ আৰু গুড মৰ্ণিং ফ্ৰম শ্বিলং মেঘালয়া আৰু এতিয়া মানে লগৰজনৰ ঘৰৰ পৰা ওলালোঁ আজি গৈ আছোঁ মানে চাৰ্চ চবতকৈ ডাঙৰ শ্বিলঙৰ চাৰ্চত গৈ আছোঁ আৰু কালি মানে যোৱা এপিছডত মানে মই কৈছিলোঁ চাৰ্চত যাম বুলি কিন্তু চাৰ্চত যোৱা নহ'ল বেলেগ জেগা মানে গ'লোঁ তো আজি চাৰ্চত গৈ আছোঁ আৰু চাৰ্চৰ পৰা যাম আজি লাইটলুম তো ইণ্ট্ৰ'টো দি দিওঁ হেল্ল' এভৰিৱান মই পৰাগ এণ্ড ৱেলকাম বেক টু নাডাৰ ব্লগ আৰু এতিয়া এই পল্লৱ ওলাই আছে মোৰ লগৰজন আৰু ৰাহুল আছে ইয়াতে আজি লাইটলুম আৰু চাৰ্চটো আপোনাক দেখাম একেবাৰে এটা ভিডিঅ'তে অলপ লম্বা হ'ব পাৰে আপোনালোকে স্কিপ নকৰাকৈ আপোনালোকে চাব ভিডিঅ'টো লাষ্টলৈ তো আৰু যদি নতুনকৈ আপোনালোকে ভিজিট কৰিছে তেনেহ'লে সৰু এটা ৰিকুৱেষ্ট যাতে ছাবস্ক্ৰাইব কৰি দিব তো আৰু মই ইয়াতে বা ক'ৰবাত যোৱাৰ আগতে আপডেট কৰি দিওঁ ইনষ্টাগ্ৰামত তো আপোনাৰ ইনষ্টাগ্ৰামত এটা হেণ্ডেলটো আহি আছে ইনষ্টাগ্ৰামৰ আইডিটো আহি আছে আপোনালোকে যাই কেনে ফ'ল' কৰি দিব তো বলক যাওঁ আৰু সেই জেগাটুকুৰাত আজি লাইটলুম যাই আছোঁ বহুত ধুনীয়া ঠাই হয় তাতে গৈ আছোঁ তো আমি ৰেডি হৈ গ'লোঁ বলক তেনেহ'লে ৰেডি নেকি হা আজি ক'ত যাম আমি বহুত ফুৰিম না আজি চবে ৰেডি হৈ গৈছে আজি মজা লাগি আছে মানে আজি মন চনো ভাল পূৰা ঘূৰিম আজি আপোনালোকক দেখাম পূৰা এক্সপ্ল'ৰ কৰিম আজি জেগা তো চাই থাকক আমি আহি পালোঁ এয়া মেইন চাৰ্চটো ইয়াতে চবতকৈ ডাঙৰ চাৰ্চটো নীলা কালাৰ চাওক গোটেই নীলা কালাৰ এইটো চাওক ইফালে এটা আছে ন সৰুকৈ ইফালৰটো আপোনাক দেখাই আছোঁ পূৰা ভিউটো এইখন গেট হয় আমাৰ এতিয়া সোমাই গৈ আছোঁ এই চাওক বহুত ডাঙৰ চাৰ্চ হয় এইখন চাওক ৱাও এইচোন ডিজাইনবোৰ কি চালিয়ে ন ডিজাইনবোৰ বঢ়িয়া লাগিছে তো এইকেইটা ৰাস্তা দেখা পাইছে ওপৰত যোৱা ৰাস্তা হয় ইফালেও আছে দুটা ৰাস্তা আছে ইফালে এটা আৰু ইফালে এটা কিন্তু এতিয়া বন্ধ কৰি ৰাখিছে মানে কিহৰ কাৰণে বন্ধ কৰি ৰাখিছে গম পোৱা নাই কিন্তু বন্ধ আছে পূৰা আমি বেলেগ চাইডেদি সোমাম এইফালেদি সোমাম এতিয়া ওলাই আছোঁ ইফালেদি মানে সেইফালেদি মানে ৰাস্তা বন্ধ আছে চ' আমি বেলেগ ৰাস্তা দি সোমাম এতিয়া এনেকৈ গৈ আছোঁ মজা লাগি আছে মানে আহি কেনে বহুত ধুনীয়া হয় মই মানে ছেকেণ্ড টাইম আহিছোঁ মানে আগতে মানে 10-12 বছৰমান আগতে আহিছিলোঁ সৰু থাকোঁতে আৰু এতিয়া আহিছোঁ মানে বহুত ধুনীয়া হয় চ' এয়া ফাইনেলি আমি ভিতৰত সোমাই আহিলোঁ ভিতৰত সোমাই আহি ইমান ধুনীয়া চাওক না কি ধুনীয়া 1936ত এই চাৰ্চটো মানে বিচাৰি ওলাইছে তাৰমানে আপোনাৰ বছৰটো গমেই পাইছে কিমান বছৰ হ'ব আৰু এই লোকেশ্যনটো আছে শ্বিলঙতে আছে লাইটলুম বুলি জেগাটুকুৰৰ নাম হয় আপোনালোকে আহিব পাৰে বহুত ধুনীয়া ঠাই হয় যোনে এতিয়ালৈকে মানে ভিজিট কৰা নাই তেওঁলোকে আহিব পাৰে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো স্পেচিয়েলি বনাই আছোঁ এইটো আপোনালোকে দেখা পাইছে মোৰ বেক চাইডে ইমান ডাঙৰ চাৰ্চ কি ধুনীয়া মানে ষ্ট্ৰাকচাৰটো চাওক ডিজাইনটো চাওক বহুত ধুনীয়া হয় তো ইয়াৰ পৰা লাহেকৈ ওলালোঁ এতিয়া গৈ আছোঁ আমি লাইটলুম বেছি দেৰি নকৰোঁ আৰু আমি এতিয়া মানে ঘৰতো যাব লাগে ওলাই যাব লাগে গুৱাহাটীলৈকে আৰু বেছি দেৰি নকৰোঁ ইয়াৰ পৰা ওলালোঁ এতিয়া বহুত ধুনীয়া হয় শান্তিৰ জেগা হয় বহুত ধুনীয়া হয়
আমি 30 কিলোমিটাৰ মান আহি কেনে আমাৰ বেক চাইডে এখন বৰ্ড আছে লাইটলুম 6 কিলোমিটাৰ আৰু 6 কিলোমিটাৰ আছে আৰু মানে চকুটুকু হেলমেট পিন্ধি চকুটুকু পূৰা একদম মানে কিবা হৈ গৈছে মানে হোৱা লাগি গৈছে একদম 30 কিলোমিটাৰ মান আহিলোঁ আৰু বেছি নাই আৰু 6 কিলোমিটাৰ মান আছে তাৰ পৰা আমি পাই যাম লাইটলুম মানে হেভেন পূৰা হেভেন জেগা হয় তো এতিয়া বেছি দেৰি নকৰি গৈ আছোঁ আৰু ব'লা ব'লা মাই গড কি এটা মানে লোকেশ্যন পাইছোঁ ইমান ধুনীয়া লোকেশ্যন ন আহি লাইটলুম পোৱা নাই অলপ দেৰি আছে তাৰ আগতে আমি এটা লোকেশ্যন পাইছোঁ ইমান ধুনীয়া ন একদম কি ক'ম আৰু পূৰা চাওক লোকেশ্যনটো চাওক অ' মাই গড চাওক আৰু মানে কি ক'ম আৰু বহুত ঠাণ্ডা ইয়াতে বহুত ঠাণ্ডা হাত চাত পূৰা বৰফ হৈ গৈছে ফ্ৰিজ হৈ গৈছে পূৰা একদম আৰু ৰাতিপুৱাতো একো খাই অহা নাই আমি চ' এই হোটেলখনত আমি এতিয়া গৈ আছোঁ গৈ কিনে অলপ কিবা কিবি খাই কিনে তাতে ডাইৰেক্ট লাইটলুম জল্দি চব যি কৰিব লাগে জল্দি কৰোঁ আমি এইয়া চাওক আমি এতিয়া এইখন হোটেলত খাই বৈ ডাইৰেক্ট ওলাই যাম আৰু এইখিনি জেগাত চাওক কি ধুনীয়া চাওক এটা বঢ়িয়া এটা মানে বহুত চালিয়া এটা ভিউ আহি আছে ইয়াৰ পৰা বহুত চালিয়া এটা মানে কেমেৰা দ্বাৰাদি মই আপোনাক বুজাব পৰা নাই মানে দেখাব পৰা নাই ভালকৈ খানা আহি গ'ল এই খাই কিনে ডাইৰেক্ট আমি এতিয়া ওলাই যাম আৰু এই তলৰ ফালে চাওক গোটেই একদম আকাশখন তলত নামি আহিছে খাই লওঁ ফটাফট বাকী তাহঁত আৰু পিছত আৰু লাহেকৈ আমি খাই বৈ ওলোৱাৰ পাছত দেখা পালোঁ যে পূৰা বৰষুণ মানে কি হ'ল ইয়াৰ ৱেডাৰটো মানে বিশ্বাস কৰিব নোৱাৰে মানে বৰষুণ ইয়াতে এইখিনি টাইমত বৰষুণ আছে ন অলপ পাছত ৰ'দ ওলাব এনেকুৱা টাইপ হৈ আছে চাওক আমি এতিয়া ওলাব পৰা নাই ৰখি আছোঁ ইয়াতে বৰষুণ মানে কুঁৱলী চাওক গোটেই বৰষুণ কুঁৱলী হৈ গৈছে মানে ইয়াৰ পৰা ওলাব পৰা নাই এতিয়া লাইটলুমে যাব পৰা নাই তেতিয়াৰ পৰা মানে ইয়াতে ৰখি আছোঁ তেতিয়াৰ পৰা মানে আমি ৰেইনকোট চেইনকোট অনা নাই ৰখি যাম সেইকাৰণে ওলোৱা নাই এতিয়া লাহেকৈ যদি বৰষুণটো ৰখে আমি ওলাই যাম চাওক ৱেডাৰ চাওক বৰষুণ বতাহ এনি টাইম আৰু কেনেকৈ গৈ আছোঁ চাওক আৰু এনেকৈ গৈ আছোঁ বা আগত চাওক আগত একদমেই ৰাস্তা নাই মানে কুঁৱলীৰ কাৰণে একদম গম নাপায় ৰাস্তা কোনফালে আছে মাই গড আৰু ইমান ঠাণ্ডা হাত চাত একদম বৰফ হৈ গৈছে মেন চাওক চাৰিওফালে একদম কুঁৱলী আৰু এনেকৈ কুঁৱলীৰ মাজেৰে গৈ আছোঁ ৰাস্তাটো মানে একদম ধৰিব নোৱাৰে কোনফালে আছে মাই গড কি ঠাণ্ডা ৰে ভাই বল এইফালে আমাৰ কাপোৰ চাপোৰ ভিজি গৈছে একদম 10 কিলোমিটাৰ মান অহা টাইপ লাগি আছে আমাৰ তাতে দেখাইছিল 3 কিলোমিটাৰ কিন্তু 10 কিলোমিটাৰ অহা টাইপ লাগি আছে ঠাণ্ডা কম আৰু কি কম আৰু আপোনাক ঠাণ্ডা বিৰাট মাত ওলোৱা নাই মোৰ ইমান ঠাণ্ডা লগতে বৰষুণো দি আছে এইফালে আৰু আমি ফাইনেলি পাই গ'লোঁ লাইটলুমৰ এইটো প্লেচটো কিন্তু
1 মিনিট মই এইটো লাইটলুমৰ প্লেচটো পাই গ'লোঁ, কিন্তু আমি লাকি নহয়, কাৰণ আজি বৰষুণ দি আছে, লগতে একদম মেঘ চাওক, মেঘেদি ঢাকি আছে বস্তু জেগাবোৰ। আৰু আহিতো পালোঁ জেগাটোৰ, কিন্তু একো দেখা পোৱা নাই, মানে কুঁৱলীৰ কাৰণে আৰু বৰষুণৰ কাৰণে একো দেখা পোৱা নাই। আহিতো পালোঁ এতিয়া। অ' মাই গড, ইয়াতে টিকেট ল'ব লাগে, এনেকুৱা টিকেট লৈ লৈছে বল্লভে। পাৰ বাইক 30 rupees লৈছে, 60 হৈছে চাগে। আৰু কুঁৱলী চাওক আপোনালোকে, মানে একো দেখাই নাই, ৰাস্তা দেখা নাপায়। আৰু আমি লাইটলুম কি দেখা পাম, লাইটলুমৰ সেই পাহাৰকেইখন কি দেখা পাম, পাহাৰকেইখন আমি দেখা ভালকৈ নাপাওঁ এতিয়া, হয় নেকি? আৰু ইয়াতে দিছে ৱেলকাম দিছে, এই ৰাস্তাটো হয়। ৰ'ব অলপ ৱেপাৰৰ কাম কৰোঁ, এই ৰুমালখন দি মই ৱেপাৰৰ কাম কৰি আছোঁ কেমেৰাটো। আৰু এইফালে চব ভিজি গৈছে, চবে ভিজি গ'ল। কি কোৱা ৰাহুল? হাউজ দ্য জছ ব্ৰ? অ' মাই গড, হোৱাট ইজ দিছ? লাইক হেভেন ব্ৰ। অ' মাই গড, অহ' পুৰা ভিজি গৈছে, একদম পেন চেন চাপ পুৰা ভিজি গৈছে। ৰেইনকোট আমি নানিলোঁ, পাহৰি গ'লোঁ। উপায় নাই, ৰিক্স লৈ লৈছোঁ আমি, আৰু উপায় নাই। আমি ৰেইনকোট আনিব লাগিছিল, কিন্তু আমি পাহৰি গ'লোঁ। এতিয়া এনেকৈ গৈ আছোঁ, চাওক গোটেই কাপোৰ চাপোৰ ভিজি গৈছে। আৰু এতিয়া হেলমেটটো খুলিব পৰা নাই। হেলমেট খুলিলে মানে মাথা এটা ভিজি যাব। আৰু পিন্ধি গৈ আছোঁ, একো দেখাই পোৱা নাই, একদম আন্ধাৰ মানে কি ক'ম আৰু, কুঁৱলী দি ভৰ্তি হৈ গৈছে। ঠাণ্ডা। মাই গড, কি ঠাণ্ডা। Man! Oh my god! What is this? Oh. আরে ৰুমালখন দেখা পাইছে, মই ৱেপাৰৰ কাম কৰি আছোঁ, লেন্সটো মুচি আছোঁ। আমি বাইক ৰাখিছোঁ, তাৰ পৰা 400 মিটাৰমান খোজকাঢ়িব লাগিব। খোজকাঢ়িলে মানে সেই জাগাটো ক'ত পায়। আৰু এতিয়া খোজকাঢ়ি গৈ আছোঁ, আৰু বহুত ঠাণ্ডা, মুখেদি মানে কথা ওলোৱা নাই, আৰু হাত চাত কঁপি আছে একদম। অ' মাই গড, কি কম আৰু। স্পীচলেছ মেন, স্পীচলেছ। একো ক'ব কাৰণে ভাষা নাই আমাৰ আগত। অ' মাই গড, কিন্তু আমি সেই ভিউটো দেখা নাই। বৰষুণ দি আছে, ঠাণ্ডা। আৰু এইফালে চাওক তলত, মাই গড, গভীৰতা চাওক, বাপৰে। চাওক, oh man, just like heaven. আৰু এইফালে চাওক, তলৰ ফালে চাওক, গোটেই আকাশ। এইফালে চাওক, আকাশ, চাৰিওফালে আকাশে আকাশ, একদম তললৈ গৈছে আকাশ, একদম। Oh my god.